এটি প্ৰেমৰ কবিতা। কবি নীলিম কুমাৰ। কালিলৈকে মই যি আছিলো, আজি সেইজন নহয়। কালিলৈকে মই ঠিকেই আছিলো, কেৱল কালিলৈকে ঠিকেই আছিলো। তাৰ পাছত ভাগি গলো। আগতে যাক ভাল পাই আছিলো, কালিলৈকে তেওঁকে ভাল পাইছিলো। আজি মই ভাগি যোৱাৰ কাৰণে ভাল পোৱাও ধোঁৱাৰ দৰে উৰি গল। কালিলৈকে যিবোৰ শব্দ মই উচ্চাৰণ কৰিছিলো, বুকুত ঠুকা ঠুকি কৰিছিল ভব্য শব্দ, আজি সেইবোৰ শব্দ জিভালৈ নাহি কেতিয়াবা। ইমান গভীৰ ভাল পোৱা আমাক বচাব নোৱাৰে নেকি? মোৰ বলিয়ালিবোৰো শেষ। মই এতিয়া কাৰ ভৰসাত মোক এৰি দিম?